কেতিয়াও কোনো ভবা নাছিল তেওঁলোক এনেদৰে উভতি আহিব। কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস। কলকাতাৰ পৰা মোকালমুৱালৈ উভতি আহিল চাৰি বন্ধু নশ্বৰ দেহ। মোকালমুৱাত কান্দো ভৰল। সাগৰ চোৱাৰ হেঁপাহাৰি নলবাৰী মোকালমুৱাৰ পৰা কলকাতালৈ গৈছিল পাঁচ বন্ধু। সাগৰৰ মনোমোহা পৰিৱেশ উপভোগ কৰিবলৈ নাপালে তেওঁলোকে। হাওৰাৰ বাগনানৰ নৌপালত এক শোকাবহ পথ দুৰ্ঘটনাত পতিত হৈ চাৰি বন্ধুৱে মৃত্যু সাৱটি ল'বলগীয়া হল। বৃহস্পতিবাৰে চাৰি বন্ধু নশ্বৰ দেহ বিমানযোগে লৈ অহা হল বৰঝাৰ বিমানবন্দৰলৈ। বিমানবন্দৰৰ পৰা মোকালমুৱালৈ মৃত ৰাহুল আলী, মজাফৰ আলী, ৰুহুল আলী আৰু চান মহম্মদক লৈ অহাৰ সময়ত শোকাকুল পৰিৱেশ বিৰাজ কৰে সমগ্ৰ অঞ্চলটোত। মৃত প্ৰতিজনৰ ঘৰত এতিয়া কান্দো ভৰল। মোকালমুৱাৰ মাদ্ৰাছা ভৱনত ৰাজহুৱাকৈ শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছতেই সম্পন্ন হল চাৰি বন্ধুৰ জানাজা। নলবাৰী সমষ্টিৰ বিধায়ক নাৰায়ণ ডেকাৰ লগতে পাঁচজন যুৱকৰ পৰিয়ালৰ লোকে মৌনটো পৰীক্ষাৰ পিছতে মোকালমুৱালৈ লৈ আহে মৃত চাৰিজনক আৰু আহত বক্তিয়াৰ আলীক। তেওঁলোক ফুৰিবলৈ গৈছিলে, তেওঁলোকে কেইবাজনো বিজনেছো কৰে আৰু তেওঁলোক ওলাই গৈছিলে অলপমান। মই বৰ দুখ পাইছোঁ কাৰণ তেওঁলোক গোটেই ডেকা ল'ৰা আছিলে, দুজন মানে বিয়াও পাতিছিল, সৰু সৰু বাচ্চা আছে। ভাষাৰে বুজোৱা অসুবিধা হৈছে কাৰণ আপোনালোকে জানে একদম উদীয়মান যুৱক চাৰিজন হঠাতে আমাৰ মাজৰ পৰা আঁতৰি গ'ল। মই বিদেহী আত্মাকেইটাৰ সদগতি ভগৱানৰ ওচৰত কামনা কৰিছোঁ। শোক সন্তপ্ত পৰিয়াললৈকে মই সমবেদনা জ্ঞাপন কৰিছোঁ। সোমবাৰে নলবাৰীৰ পৰা গৈ অসম ভৱনৰ 412 নং কোঠাত বিশ্ৰাম কৰিয়ে মঙলবাৰে পাঁচ বন্ধু দীঘালৈ গৈছিল এখন ইন'ভাৰে। কিন্তু নিয়তিৰ নিশ্চু পৰিহাস। বাটতে এখন গেছ টেংকৰ সৈতে হোৱা মুখামুখি সংঘৰ্ষত প্ৰাণ হেৰুৱালে চাৰিজন যুৱকে। এতিয়া মাত্ৰ মোকালমুৱাই কান্দিছে। কেতিয়াও আৰু উভতি নাহিব তেওঁলোক। মৃত আটাইকেইজনলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি সমগ্ৰ মোকালমুৱা বন্ধ ৰখা হয় আজি। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা আৰু আজাৰ পৰা ধ্ৰুৱ কলিতা, নিউজ 18 অসম নৰ্থ ইষ্ট।